Good evening সবকে আজি আমি MS Excel মানে Microsoft Excelৰ কিছুমান বেসিক বস্তুবোৰ শিকিম কিছুমান ফাংচনছ শিকিম কেনেকৈ টেবল ফৰ্ম কৰে কেনেকৈ প্ৰিন্ট কৰে সো কিছুমান বেসিক Excel ৰিলেটেড বস্তু আজি আমি শিকিম সো দেৰি নকৰি আৰম্ভ কৰো সো Excelত সবতকৈ প্ৰথম আমি এটা টেবল ক্ৰিয়েট কৰিব লাগিব সো প্ৰথমতে মই এটা টেবল ক্ৰিয়েট কৰো য'ত মই লৈ লওঁ ষ্টুডেণ্টৰ নেম student name ট্যাপ কৰি দিওঁ এইটো ডাঙৰ কৰিবলৈ হলে এনেকে ডাঙৰ কৰিব পৰা যায় then student marks লৈ লওঁ যিকোনো টেষ্টত পোৱা মাৰ্কছ মই লৈ লৈছো ইয়াতে আকৌ এইটো আমি ডাঙৰ কৰি দিম ঠিক আছে ওকে এইটো আমাৰ ষ্টাৰ্ট হৈ গ'ল দেন নাম কেইটামান লৈ লওঁ যেনেকে ৰাজ ৰাম মোহন ৰাজেশ and Sumita. Okay. Now, students of marks আমি add কৰিম. Suppose আমি এটা বস্তু মেনশন কৰিব পাৰো যে marks is out of 100. ঠিক আছে এইটো আকৌ আমি ডাঙৰ কৰিব পাৰিম এনেকে টানি দিলে ডাঙৰ হৈ যাব সো মাৰ্কস এড কৰি দিও আমি ৰাজে সাপোজ পাইছে এক্সামত 80 মাৰ্কস ৰামে পাইছে সাপোজ 75 মাৰ্কস মোহনে পাইছে 90 মাৰ্কস ৰাজেশে পাইছে 72 মাৰ্কস আৰু সুমিতাই পাইছে 66 মাৰ্কস সো ইয়াতে আমি কি ওলাব পাৰো প্ৰথমতে এইটো আমি টেবল ক্ৰিয়েট কৰিলো টেবল ক্ৰিয়েট কৰাৰ পাছত কিছুমান বেসিক চেঞ্জেছ কৰিব পাৰো যেনেকৈ আমি হেডিং টু বোল্ড কৰিব পাৰো সো আপোনালোকে ইয়াতে এইটো বোল্ড দেখিছে নে এইটো দিব পাৰে বা এইটো কন্ট্ৰোল বি অপশনটো দেখিছে এই কন্ট্ৰোল বি অপশনটো আপুনি কিবোৰ্ডতে টাইপ কৰিব পাৰে সো মই ইয়াত ক্লিক কৰি দিম ইয়াতে আপুনি দেখিছে হেডিং টু আমাৰ বোল্ডত আহি গৈছে আমি এটা সেন্ট্রাল লাইন কৰিব পাৰো বস্তুবোৰ এটা সেন্ট্রাল লাইন কৰিব হলে গোটেইটো সিলেক্ট কৰি ইয়াতে অপশন দেখিছে নে এইটো হল align the text left এইটো লেফটত এলাইন হৈ থকা মানে হৈ যাব সেন্ট্রাল এলাইন কৰিবলৈ হলে আমি এই অপশনটো টিপিব লাগিব সব সেন্ট্রাল এলাইন হৈ গল সেন্ট্রাল এলাইন হৈ যোৱাৰ পাছত আমি এতিয়া কিছুমান বস্তু ওলাব পাৰো যেনেকে টোটাল মার্কস কিমান পালে সো সবে টোটাল মার্কস কিমান পালে এইটো চেক কৰিব বিচাৰো যে আমি লিখিব পাৰো TOTAL টোটাল মার্কস এজ এ হোল টোটাল মার্কস সবে মিলি কিমান পালে আমি ইয়াতো এডিট কৰিব পাৰো বা ইয়াতো এডিট কৰিব পৰা যাব টোটাল মার্কস ইকুয়ালস টু সো ইয়াতে আমি এটা বেসিক ফাংশন আছে যাক আমি সাম ফাংশন কওঁ সো সাম ফাংশন আমি কেনেকৈ লিখিব লাগে যিকোনো ফাংশন লিখা আগত আমি ইকুয়াল টু দিব লাগে তারপর সাম ফাংশনৰ যোনটো শর্ট ফর্ম হল ইয়াতে সামে দিয়া আছে SUM মাৰি দিলে আপোনালোকে অপশন দেখিছে না সেই অপশন আহি যায় প্ৰথম অপশনটো সাম বুলি যোনটো আছে সেইটো ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পাছত কোনটো নম্বৰ কোনটো ৰেঞ্জ অফ নম্বৰটো আপুনি সাম ল'ব বিচাৰে আমি ইয়াৰ পৰা লৈ এইটো নম্বৰলৈকে সামটো ওলাব বিচাৰো ন সো আমি দুটা টাইপ অফ সিলেকশন কৰিব পাৰো যেনেকৈ আমি গোটেইকেইটা একেলগে সিলেক্ট কৰি দিব পাৰো বা ব্ৰেকেটটো ক্লোজ কৰি আমি এন্টাৰ টিপি দিলে চাওক সামটো আহি যাব টোটাল মাৰ্কস আহি যাব বা আমি আৰু এটা অপশন ইউজ কৰিব পাৰো যেতিয়া ইকুৱেল টু দি আমি সাম সেম সাম লিখিলো দেন ফার্স্ট ওয়ার্ড নাম্বাৰটো ক্লিক কৰিলো দেন এনেকে কলন দিলো দেন লাষ্ট নাম্বাৰটো ক্লিক কৰিলো সো এক্সেল নিজে নিজে এই ডাটাটো কালেক্ট কৰি ল'ব এন্ড দেন আমি যদি এন্টাৰ টিপি দিও আমি সেম সামটো সেম পাইছো ন সো সামটো আমি পাই গলো সিমিলাৰলি আমি এভাৰেজ ওলাব পাৰো এভাৰেজ মাৰ্কস সবে কিমান পাইছে সো সেইটো কাৰণে সেম ট্যাপ কৰি মই এইটো সেললৈ গুচি আহিলো এটা এটা বক্সক সেল বুলি কোৱা যায় এক্সেলত সো এই সেলত অহাৰ পাছত মই যদি ইকুৱেল টু টিপিম সেম AB তো এভাৰেজ দেখিছেনে সেকেন্ড অপশন এভাৰেজ নিজে নিজে আহি যাব তো ক্লিক কৰি দিব এভাৰেজত এতিয়া আপুনি কোনটো নাম্বাৰ অফ কোনটো সিৰিজ অফ নম্বৰছৰ আপুনি এভাৰেজ ওলাব পাৰিছে
যে সিলেক্টিভলি একেলগে সিলেক্ট কৰিব পাৰে বা প্ৰথম নম্বৰটো ক্লিক কৰিলে দেন এনেকে কলম দিলে এণ্ড দেন লাষ্ট নম্বৰটো ক্লিক কৰি ব্ৰেকেটটো ক্লোজ কৰি দিব পাৰে এণ্টাৰ টিপি দিলে আপুনি এণ্টাৰ এভাৰেজ স্ক'ৰটো পাই যাব এইটো হ'ল এভাৰেজ স্ক'ৰটো অ'কে এতিয়া মই এই পাৰ্টটো ডিলিট কৰি দিওঁ delete cell okay okay average to ওলাই গ'ল ইয়াতে আৰু আমি কি লব পাৰো এতিয়া আমি কাউন্ট লব পাৰো নাম্বাৰ অফ ষ্টুডেন্টস কেইটা আছে সো কাউন্ট লব পাৰো বিচাৰ ওলাবলে হলে কাউন্ট ইকুৱেলছ টু ডি এইটো মই জাস্ট দেখাবৰ কাৰণেহে কৈছো দেই এইটো ফাংচনৰ পাৰ্ট নহয় ফাংচনৰ পাৰ্টটো এইটো হ'ব ইকুৱেলছ টু ডি COUNT কাউন্ট দি দিলে আপোনালোকে মানে কাউন্ট ক্লিক কৰি এইটো ক্লিক কৰি দিব প্ৰথমত আহাটো এণ্ড দেন নাম্বাৰ অফ চেলছ বোৰ আপুনি চিলেক্ট কৰি দিব এনেকে দেন এনে ব্ৰেকেটটো ক্লোজ কৰি দিলে সৰি এইটো ভুলকে আহিলে এইটো হ'ব লাগিব equals to COUNT count value 1 semicolon value 2 bracket close sorry কিবা কাৰণটো ভুলকে আহিছে okay আমি ইয়াৰে মিডিয়ানো লব পাৰো কাউন্টটো ইয়াতে মই এবাৰ চেঞ্জ কৰি চাওঁ বেলেগ এটা ফৰ্মুলা দিব বিচাৰো equals to COUNT count এইকেইটা চিলেক্ট কৰি চাওঁ yes দেখিছেনে কাউন্ট 5 আহিছে সো হিচাপ কৰিলে আপুনি গম পাব 1 2 3 4 5 নাম্বাৰ অফ ষ্টুডেন্টস কেইজন আছে 5 জন সো কাউন্টটো আহিছে 5 তেনেকে আমি মিডিয়ান ওলাব পাৰো মিডিয়ান মানে যিকোনো ডাটাৰ আমি যেতিয়া মিডল পইণ্টটো ওলাও এটোকে মিডিয়ান বুলি কয় মিডিয়ানটো ওলাবলৈ হলে মিডিয়ান ইকুৱেলছ টু MEDIAN মিডিয়ান মাৰি দিব মিডিয়ানটো ক্লিক কৰি দিলে ৰেঞ্জটো আপুনি সিলেক্ট কৰি দিব এনেকে বা মই যোনটো আল্টাৰনেটিভ টেকনিকটো শিকাইছিলো প্ৰথম সেলটো ক্লিক কৰি দিলে দেন সেমিকলন দিলে সৰি কলন দিলে এণ্ড দেন লাষ্টটো ক্লিক কৰি দিলে দেন ক্লোজ কৰি দিলে ব্ৰেকেটটো আৰু এণ্টাৰ টিপি দিলে চাওক আমি মিডিয়ানটো পাই গলো 75 সো এসেনশিয়ালি 75 ইয়াৰ মাজৰ স্কোৰটো হয় যেতিয়া আমি এই নম্বৰ কেইটাক এসেন্ডিং বা ডিসেন্ডিং অৰ্ডাৰত যেতিয়া এৰেঞ্জ কৰিম তেতিয়া যোনটো নম্বৰটো মিডলত আহিব এইটো হ'ব 75 okay similarly আমি এতিয়া maximum marks আৰু minimum marks লব পাৰো so maximum marks ওলাবলে হলে sorry MAXI maximum marks যদি ওলাবলে হয় equals to মই MAX টিপি দিম তাৰপা ৰেঞ্জটো লৈ লম প্ৰথমটো সিলেক্ট কৰি ললো প্ৰথম সেলটো দেন কলন দি দিলো দেন লাষ্টটো সিলেক্ট কৰি দিলো দেন ব্ৰেকেট ক্লোজ কৰি দিলো দেন এন্টাৰ সো মেক্সিমাম মাৰ্ক 90 সো চাব পাৰে ইয়াতে গোটেই এটা ষ্টুডেন্টছৰ মাজত মেক্সিমাম মাৰ্কস যোনটো পাইছে মোহনে পাইছে দ্যাট ইজ 90 সিমিলাৰলি মিনিমাম মাৰ্কস ওলাব পৰা যায় মিনিমাম মাৰ্কস ইকুৱেলছ টু এনেকে MIN মাৰি দিব মিন আহি যাব মিনটো সিলেক্ট কৰি ললে দেন আপুনি সিমিলাৰলি প্ৰথমটো নম্বৰ লৈ ললে কলন টিপি দিলে লাষ্ট নম্বৰটো সিলেক্ট কৰি ললে দেন ব্ৰেকেটটো ক্লোজ কৰি দিলে আপুনি মিনিমাম মাৰ্কসটো পাই যাব সুমিতাই মিনিমাম মাৰ্কস পাইছে কিমান 66 এইটো হৈ গল আমাৰ এক্সেলৰ টোটাল মাৰ্কস আমি ওলালো সাম কৰি সামৰ ফৰ্মুলাটো এইটো হয় এভাৰেজ ওলালো কাউন্ট ওলালো মিডিয়ান ওলালো মেক্সিমাম মাৰ্কস ওলালো আৰু মিনিমাম মাৰ্কস ওলালো আৰু এটা বস্তু যোনটো মই ইয়াত আপোনাক দেখাব বিচাৰিছো এইটো হ'ল পাৰ্চেন্টেজ যদি আমাক পাৰ্চেন্টেজ ওলাবলৈ কয় তেতিয়া আমি কি কৰিম প্ৰথমতে মই এইটো বনাই লওঁ সেলটো সিলেক্ট কৰিলো সেলটো ডাঙৰ কৰি ললো তো বোল্ড কৰিব পাৰি আমি বোল্ড কৰি দিলো
পাৰ্চেণ্টেজৰ ফৰ্মুলাটো কি হ'ব? পাৰ্চেণ্টেজ ইজ নট এ ছিংগল ফৰ্মুলা, এটা মাল্টিপল ফৰ্মুলা থাকে। দুটা ফৰ্মুলা আমি এছেঞ্চিয়েলি ইউজ কৰিব লাগে। প্ৰথমতে চাম, দেন চাম নকৰিও আমি চাওক ইকুৱেলছটো দিব এনেকে, তাৰপৰা ডাইৰেক্টলি আমি নাম্বাৰবোৰ দিব পাৰি, যেনেকে চেল 1টো মই চিলেক্ট কৰিলো, শ্লেছ মানে ডিভাইড, ডিভাইড হাউ মাছ, পাৰ্চেণ্টেজ ওলাবলৈ হ'লে আমি ডিভাইড বাই 100 ইনটু 100 কৰিব পাৰো, হয়নে? এইটোৱে ফৰ্মুলা হয়। ইয়াতে B2 ডিভাইড বাই 100, 100টো কি হয়? ইয়াতে ডিভাইড বাই যোনটো 100 হৈছে সেইটো হ'ল আমাৰ টোটেল মাৰ্কছ, আৰু ইনটু যোনটো আমি 100 কৰিছো এইটো পাৰ্চেণ্টেজৰ কাৰণে কৰিছো। এছেঞ্চিয়েলি এনেকে আমাৰ পাৰ্চেণ্টেজটো আহি যাব। চাওক এণ্টাৰ টিপি দিলে আমি পাৰ্চেণ্টেজ পাই গলো। চিন্স ইয়াতে 100ৰ ভিতৰতে আমি এইটো স্ক'ৰ পাইছে, চ' ডাইৰেক্টলি পাৰ্চেণ্টেজ ফৰ্মতে কনভাৰ্ট হৈ গৈছে। ঠিক আছে, এইটোকে এতিয়া চাওক, মেজিক ষ্টাৰ্টছ হিয়াৰ। এইটো আপোনাৰ ফৰ্মুলাটো এবাৰ দিলে ন, ফৰ্মুলাটো যদি এনেকে দিয়াৰ পাছত এনেকে যদি টানি দিয়ে, চৰি এনেকে নহয়, এই প্লাছ টাইপ দেখিছেনে? পাতলকে প্লাছ এটা আহে যে, এইটো এনেকে যদি টানি দিয়ে, তেতিয়া ফৰ্মুলাটো কপি হৈ যায়। তেতিয়া আপুনি বাৰে বাৰে একে ফৰ্মুলাবোৰ টাইপ কৰি থাকিব নালাগে, এবাৰে টাইপ কৰিলে হৈ যায়। চ' চিন্স এইটো 100ৰ ভিতৰতে আছিলে, চ' এইটো ইজিলি হৈ গ'ল। মই এজিউম কৰো যে এতিয়া টোটেল মাৰ্কছটো চেঞ্জ হৈ গৈছে। টোটেল মাৰ্কছটো যদি মই এতিয়া 120 কৰিলো ছাপ'জ, ঠিক আছে, 120 কৰিলো, এতিয়া পাৰ্চেণ্টেজ কিমান হ'ব? চ' প্ৰথমতে মই এইবোৰ চেঞ্জ কৰি ল'ব লাগিব। ক্লিয়াৰ কণ্টেণ্ট ক্লিয়াৰ হৈ গ'ল। এতিয়া চাওক পাৰ্চেণ্টেজ ওলাবলৈ হ'লে আকৌ মই এতিয়া চেল 1ৰ ৰিজাল্টটো ল'ব লাগিব, B2, এইটো চেলৰ নম্বৰিং হ'ল B2, ডিভাইড মানে এই শ্লেছটো ডিভাইড বুজায়, টোটেল মাৰ্কছ কিমান এতিয়া 120 হ'ল টোটেল মাৰ্কছ, আৰু পাৰ্চেণ্টেজত ফৰ্মুলাত কনভাৰ্ট কৰিবৰ কাৰণে ইনটু আমি 100 কৰিব লাগিব। চ' এইটো আমাৰ পাৰ্চেণ্টেজৰ ফৰ্মুলা। এণ্টাৰ টিপি দিলো, আমি 120 ভিতৰত 80 পালে কিমান পাৰ্চেণ্টেজ পাইছে এইটো আমি পাই গলো। নাও এই চেলটো আমি চিলেক্ট কৰিম, দেন মই কৈছিলো এই প্লাছৰ চিম্বলটো, যোনটো পাতল প্লাছৰ চিম্বলটো আহে সেইটো আনিব লাগিব, এজত আনি এনেকে টানি দিলে চাওক নিজে নিজে আমি একো নকৰাকে যোনটো ফৰ্মুলা আমি এবাৰ দিছিলো সেইটো কপি হৈ গ'ল, আৰু ইণ্ডিভিজুৱেল মাৰ্কছৰ এগেইনষ্টত আমি পাৰ্চেণ্টেজ পাই গ'লো। চ' এনেকে আমি এটা গিভেন টেবলৰ পাৰ্চেণ্টেজ, টোটেল মাৰ্কছ, এভাৰেজ মাৰ্কছ, কাউণ্ট, মিডিয়ান, মেক্সিমাম মাৰ্কছ এণ্ড মিনিমাম মাৰ্কছ ওলাব পাৰোঁ। চ' হোপফুলি আপুনি এই ভিডিঅ'টো চাই অলপ হেল্পফুল পাব আৰু নিজৰ এক্সেল কৰা প্ৰেক্টিচ ষ্টাৰ্ট কৰিব পাৰিব। ভিডিঅ'টো ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰি দিব, আৰু ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ।